আধাতে করে ছেড়া আধা নিয়ে কেনেকৈ পালে খুনৰ জখলা মোদীৰ দ্বিতীয় কাৰ্যকালত আদানীৰ দুপত দুপে উন্নতি ন বিলিয়নৰ পৰা $90 বিলিয়ন বৃদ্ধি আদানীৰ সম্পত্তি আদানীৰ জালিয়াতিৰ উত্তৰ কিয় নিদিয়ে প্ৰধানমন্ত্ৰীয়ে আধাতে কলে ছেড়া আদানী কেনেকৈ হৈ পৰিল বিশ্বৰ তৃতীয় ধনী ব্যক্তি আধাতে কলে ছেড়ি কাপোৰৰ ব্যৱসায়ত নমা গৌতম আদানীৰ হাতত কোনে তুলি দিলে আলাউদ্দিনৰ চাকি হিন্ডেনবাৰ্গৰ প্ৰতিবেদনৰ পাছতেই চৰ্চালৈ আহিছে এইসমূহ প্ৰশ্নও আদানীৰ দ্ৰুত উত্থান সন্দৰ্ভত ফৰ্বছত প্ৰকাশ পাইছে এক বিশেষ প্ৰতিবেদন এই প্ৰতিবেদন অনুসৰি 1988 চনত কলেজ আধাতে এৰি দেউতাকৰ কাপোৰৰ ব্যৱসায়ৰ সৈতে জড়িত হৈ পৰে গৌতম আদানী 1988 চনত আদানী গ্ৰুপ প্ৰতিষ্ঠা হোৱা বুলি কোৱা হয় যদিও আদানীক মূলতঃ 1954 চনৰ পৰাহে বজাৰত দেখা যায় তেতিয়াও আদানী কোনো লেখত ল'বলগীয়া ব্যৱসায় নাছিল 2002 চনৰ পৰা নৰেন্দ্ৰ মোদীৰ উত্থানৰ লগে লগে যেন আদানীৰো ভাগ্যৰ পৰিৱৰ্তন হ'বলৈ আৰম্ভ কৰে 2002 চনত আদানীৰ সম্পত্তিৰ পৰিমাণ আছিল $765 মিলিয়ন কিন্তু 2014 চনৰ মাৰ্চ মাহলৈ আদানীৰ সম্পত্তিৰ পৰিমাণ বৃদ্ধি হয় $2.8 বিলিয়ন 2014 চনৰ মে'ত নৰেন্দ্ৰ মোদী ভাৰতৰ প্ৰধানমন্ত্ৰী হয় আৰু তাৰ পাছৰে পৰা যেন আদানীয়ে খুনৰ জখলাহে লাভ কৰে ব্লুমবাৰ্গৰ প্ৰতিবেদন অনুসৰি নৰেন্দ্ৰ মোদীৰ প্ৰথমটো কাৰ্যকালত অৰ্থাৎ 2019 চন পৰ্যন্ত আদানীৰ সম্পত্তিৰ পৰিমাণ হ'লগৈ $8.7 বিলিয়ন 2020 চনত আদানীৰ সম্পত্তিৰ পৰিমাণ আছিল $8.9 বিলিয়ন কিন্তু কভিড কালত যেতিয়া সমগ্ৰ বিশ্ব স্তব্ধ হৈ পৰিছিল সমগ্ৰ বিশ্বৰ অৰ্থনীতি অৱনমিত হৈছিল তেতিয়াৰ পৰাই আৰম্ভ হৈছিল আদানীৰ অভাৱনীয় উত্থান ব্লুমবাৰ্গৰ মতে 2020 চনত প্ৰায় $9 বিলিয়ন সম্পত্তি থকা আদানীৰ সম্পত্তি 2021 চনত বৃদ্ধি পায় $50.5 বিলিয়ন 2022 চনৰ ডিচেম্বৰ পৰ্যন্ত $90 বিলিয়ন সম্পত্তিৰ গৰাকী হৈ পৰে গৌতম আদানী তাৰ পাছতো তেওঁৰ সমগ্ৰ উত্থান অব্যাহত থাকে $122 বিলিয়ন সম্পত্তিৰে বিশ্বৰ তৃতীয় ধনাঢ্য ব্যক্তিত পৰিণত হয় গৌতম আদানী কিন্তু বিগত 24 জানুৱাৰীত হিন্ডেনবাৰ্গ ৰিচাৰ্চৰ প্ৰতিবেদন প্ৰকাশৰ পাছতেই আদানীৰো পতন আৰম্ভ হৈছে বিলিয়নাৰৰ তালিকাত আদানীৰ স্থান অৱনমিত হয় 11 নম্বৰ স্থানলৈ ব্লুমবাৰ্গৰ মতে ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ সহায়তেই আদানীৰ এই উত্থান সম্ভৱ হৈ উঠিছে কিন্তু হিন্ডেনবাৰ্গৰ মতে আদানী হৈছে ইতিহাসৰ আটাইতকৈ ডাঙৰ প্ৰবঞ্চক জালিয়াতি আৰু প্ৰবঞ্চনাৰে শ্বেয়াৰৰ মূল্য বৃদ্ধি কৰিছিল আদানীয়ে এই প্ৰতিবেদনৰ পাছতেই ভাৰতৰ শ্বেয়াৰ বজাৰত ভূমিকম্পৰ সৃষ্টি হৈছিল ঘূৰা ঘূৰে নামিছে আদানীৰ কোম্পানীৰ শ্বেয়াৰৰ মূল্য ইয়াৰ লগে লগে এতিয়া প্ৰশ্ন উঠিছে আদানীৰ মতে হিন্ডেনবাৰ্গৰ প্ৰতিবেদন যদি ভাৰতৰ ওপৰত আক্ৰমণ হয় আদানী যদি জালিয়াতিত লিপ্ত নহয়েই তাৰ উত্তৰ ভাৰতৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে নিদিয়ে কিয় নিউজ টেক্স ৰিপৰ্ট দ্য ক্ৰছ কাৰেণ্ট